Hello guys, welcome to my YouTube channel. Pori and Rishi, notun eta vlog loi apunalok sokoloke swagatam janaisu. Bahut din hol ekku video sidio dibo para nai. Furibole gosilu last jetia October furibole gosilu tetiai video dia. Tar par sor para video sidio dibole samoye poa nai baro. Pori ro exam choli asile tasar ghoror kamoto olo busy asilu. So video sidio dibo para nai. Take horaino ghoru abilak nu kinu dekhai thakim hekane video bonuwa nasilu baro. আজি এফালে ফুৰিবলে যাবলৈ ওলাইছো তাকে কোত যাওনো কি কৰো আপোনালোকে সকে থাম্বনেল চাই দেখি গম পাইছে আমি কলেনো গৈছো তেনে হলে বলক একেলগে আজি ভিডিওটো স্টার্ট কৰো আৰু কি কৰো আপোনালোকে চাই থাকিব আজি আমাৰ ঋষি কলে যাব গ্রিন কালার টেন চাবলৈ যাব আমাৰ ঋষি আজিকালি সব গ্রিন কালারে দেখে তিতিও গ্রিন কালার ট্রেনও গ্রিন কালার আৰু কি হত উঠিবা তুমি হেলিকপ্টাৰ উঠিব আমি ওলাই কলে বহি আছো ৰক্তিম নাই বাৰু কি নগাঁৱলৈ গ'ল তাৰ লগৰ এজন আহিব নিবলৈ তাকে ওলাই কৈ ৰেডি হৈ আছো আহি পালে যাম আৰু আপোনালোকক লগতে লৈ যাম এফালে আমাৰ পৰি ঋষি দেখিছেনে কিমান দুষ্ট কৰি আছে মোৰ চুলিৰ পাছত টানি আছে ই মহা গুণ্ডা হল ঋষি মহা গুণ্ডা হল আজিকালি তুমি দুষ্ট হয় দুষ্ট নে তুমি বেড বয় নে গুড বয় বেড বয় তুমি বেয়া ল'ৰা দুষ্ট বেড বয় বেয়া ল'ৰাহে গুড বয় হে ভাল ল'ৰা গুড বয় গুড বয় দুষ্ট কয় তুমি কা বেবি মা বেবি মা বেবিয়ে দুষ্ট কয় জানো নকয় আমাৰ এটা দিয়া আমাৰ এটা নিদিয়া বেয়া পাছত তোমাক যোৱা থেংক ইউ আৰু এইফালে আমাৰ পৰি ওলাই কৰি ৰেডি হাই দিয়া দেহা আমি এতিয়া গাড়ীৰ কাৰণে ৱেইটিং কৰি আছোঁ এয়া ঋষিও হাই দিছে গাড়ী আহি পেলাই যাম আৰু আপোনালোককো লৈ যাম লগতে ভিডিঅ'টো ৰেকৰ্ড কৰি থৈছোঁ হয় কিন্তু আপোনালোকে কেতিয়া দেখা পায় ঠিক নাই কাৰণ ৰেকৰ্ডিং কৰি থওঁ কিন্তু এডিট কৰি দিবলৈহে সময় নহয়গৈ মোৰ আমি আহিলোঁ নগাঁও পালোহি নগাঁও নেহেৰুবালি ফিল্ডত হৈ আছে গ্ৰন্থমেলা গাড়ীখন অলপ দূৰতে পাৰ্ক কৰি থৈ আমি খোজকাঢ়ি আহি আছোঁ নেহেৰুবালি ফিল্ডৰ ফালে তাতে হৈ আছে গ্ৰন্থমেলা আৰু এইবাৰ গ্ৰন্থমেলাত টিকেট ছিষ্টেম কৰা হৈছে আগতেও হয় যেতিয়া নাজানো কিন্তু এইবাৰো হৈছে টিকেট ছিষ্টেম আমি সোমাই আহি আছোঁ আৰু মানুহ দেখিছে ইমান মানুহ মানে ইমানেই ভিৰ হৈছে ন এইবাৰৰ নিচিনা ভিৰ মই দেখা নাই আমি এতিয়া ট্ৰেইনত উঠিবলৈ লাইন পাতি ৰৈ আছোঁ যিহেতু ঋষি একদম ট্ৰেইনত উঠোঁ ঘৰতে উৎপাত কৰি আহিছে সেইকাৰণে আমি ট্ৰেইনত উঠিবলৈ ৰৈ আছোঁ দেখিছে কিমান লাইন দুটা লাইন দুটা দুবাৰ অলৰেডি উঠি গ'ল আমি এইবাৰ 3 নম্বৰ লাইনত ৰৈ আছোঁ তথাপিতো ভিৰেই হৈ আছে মানে এতিয়া ট্ৰেইনত উঠিলোঁ ঋষিক গাড়ীত উঠালোঁ উঠাই পেলাই আমি আহিছোঁ এয়া খাদ্য মেলালৈ এইখিনি এৰিয়াত হৈ আছে খাদ্য মেলা ইয়াত চব স্মক আইটেম পোৱা যায় এইফালে ধেমাজি মাজুলী লখিমপুৰ সকলোৰ পৰা আহিছে তো আমিও আহিছোঁ টেষ্ট কৰিবলৈ স্মক আইটেম আৰু আমি লৈছোঁ এয়া চিকেন স্মক মুৰ্গী মাংস পোৰা ধুনীয়াকৈ একদম সানি দিছে আৰু এয়া হৈছে সাজপানী ৰক্তিমে কৈছে সাজপানীটো ট্ৰাই কৰি চাওঁ কেনেকুৱা হয় এয়া দেখিছে এইপিনে
pork duck chicken soup smoke kori thase bisaile di dia dhuniya ke ana kada khai dio ki ta tarise ye kha ma I'm going to go to the house.